দেউতলা পাওঁতে বৰষুণ আহিছে চাওকচোন। আমি এতিয়া তিনজনে, কঞ্জয় আৰু চুনু মই, এতিয়া ইয়াতে কি কৰিবি, ৰিংকোট লগাবলগীয়া হৈছে, ৰেইনকোট বৰষুণক প্ৰটেকশ্যন কৰিবৰ কাৰণে। এতিয়া আমিবোৰ গহপুৰ গৈ আছোঁ আজি ছানডে স্পেচিয়েল ফিল্ড গীৰ্জা কৰিবৰ বাবে। তাতে পাই আপোনালোকক গীৰ্জা ঘৰ তথা আমি স্তুতি প্ৰশংসা আৰাধনা কৰা আপোনালোকক দেখাম। ধন্যবাদ। বৰষুণ দেউতালৰ পৰা ৰিংকোট পিন্ধি আহিলোঁ, একদম বহুত ডাঙৰ বৰষুণ হৈছে। এতিয়া ইয়াতে আমি অকণমান জিৰণি লৈছোঁ। নাৰায়ণপুৰ পাওঁ পাওঁ অৱস্থাত বৰষুণ ডাবুলকৈ আহিছে চাওকচোন, পুৰা বৰষুণ। ইয়াতে আমি তিনিজনে অকণমান ৰৈছোঁ, একেবাৰে বৰষুণত তিতি তিতি যাবলৈও বেয়া। বৰ্তমান আহি 2 নং চকলাত আমি উপস্থিত হ'লোঁ। মাজত বৰষুণ এৰি দিলে বাৰু, প্ৰাৰ্থনা কৰিলোঁ। তেতিয়া আমি সকলোৱে গীৰ্জালৈ যাম, তাতে স্তুতি প্ৰশংসা আদৰ মহিমা ঈশ্বৰক দিম। ধন্যবাদ। Thank you.
সরকার।